খাই ভাল পোৱা সকলৰ বাবে এক বেয়া খবৰ। যদিহে আপুনি মমো খাই ভাল পায় তেনেহলে আপুনি দবাৰ চিন্তা কৰক, কিয়নো এই কুচানো মমো খায়ে এবাৰ মৃত্যুমুখত পৰিছে এগৰাকী মহিলাৰ। মহিলাগৰাকীক চিকিৎসালয়লৈ নিয়া হৈছিল কিন্তু চিকিৎসকেও বচাব নোৱাৰিলে মহিলাগৰাকীক। আমি লৈ আহিছোঁ মুহূৰ্তৰ বিশেষ খবৰ আৰু দেখিবলৈ পোৱা গৈছে আপুনি যদি মমো খাই ভাল পায় তেনেহলে আপুনি দবাৰ চিন্তা কৰক, কিয়নো মমো খাই ভাল পালে নহ'ব, কিয়নো এতিয়া চিন্তা কৰাৰ সময় আহি পৰিছে। কিন্তু মমো খাই এবাৰ প্ৰাণ হেৰুৱাইছে এগৰাকী মহিলাই, মমো খোৱাৰ পাছতে অসুস্থ হৈ পৰিছে আৰু ততাতৈয়াকৈ মহিলাগৰাকীক চিকিৎসালয়লৈ নিয়া হৈছিল যদিও চিকিৎসকেও বচাব নোৱাৰিলে মহিলাগৰাকীক। আৰু সুস্বাদু মমো খাই এইদৰে এগৰাকী মহিলাৰ, এগৰাকী 31 বছৰীয়া মহিলা এবাৰ প্ৰাণ হেৰুৱাবলগীয়া হৈছে আৰু সমান্তৰালকৈ 15 জনকৈ লোক ইতিমধ্যে অসুস্থ হৈ পৰিছে আৰু এইদৰে মমো খোৱাৰ ফলতে মৃত্যুমুখত পৰিছে এগৰাকী 31 বছৰীয়া মহিলা। আৰু মহিলাগৰাকীক চিকিৎসালয়লৈ নিয়া হৈছিল যদিও চিকিৎসকেও বচাব নোৱাৰিলে মহিলাগৰাকীক আৰু 15 জনকৈ লোক অসুস্থ হৈ পৰিছে। মমো খোৱাৰ ফলতে 15 জনকৈ লোক অসুস্থ হৈ পৰিছে বুলি ইতিমধ্যে জানিব পৰা গৈছে। আৰু আটাইকেইজন লোকে আচলতে এখন দোকানৰ পৰাই মমো ক্ৰয় কৰিছে, মমো খাইছিল আচলতে এখন একেজন দোকানীৰ পৰা বা একেখন দোকানৰ পৰাই মমো খাইছিল। কিন্তু সেই মমো খোৱা আটাইকেইগৰাকী লোক সম্প্ৰতি অসুস্থ হৈছে, অসুস্থ হৈ বৰ্তমান চিকিৎসাধীন হৈ আছে আৰু 15 জনকৈ লোক অসুস্থ হৈ পৰিছে মমো খোৱাৰ ফলত। আৰু যাক লগতে এগৰাকী মহিলাৰ মৃত্যুমুখত পৰিছে বুলিও ইতিমধ্যে জানিব পৰা গৈছে। এগৰাকী মহিলাই মমো খোৱাৰ ফলতে অসুস্থ হৈ পৰিছিল, মমো খোৱাৰ পাছতে অসুস্থ হৈ পৰিছিল। কিন্তু ততাতৈয়াকৈ পৰিয়ালৰ লোকে মহিলাগৰাকীক চিকিৎসালয়ত ভৰ্তি কৰা কৰিছিল কিন্তু চিকিৎসকেও মহিলাগৰাকীক বচাব নোৱাৰিলে বুলি ইতিমধ্যে জানিব পৰা গৈছে। আৰু লগতে উল্লেখ কৰিব লাগিব যে আটাইকেইজন লোকে আচলতে এজন মমোৰ দোকানৰ পৰাই মমো খাইছিল আৰু দিল্লী মমোজ নামৰ দোকানখনৰ পৰাই খাইছিল মমো। আৰু 3 মাহ পূৰ্বে বিহাৰৰ পৰা অহা 6 জনকৈ লোকে এই দোকানখন স্থাপন কৰিছিল আৰু অনুজ্ঞাপত্ৰ অবিহনে মমোৰ দোকানখন চলি থকাৰো এতিয়া অভিযোগ উত্থাপন হৈছে। আৰু লগতে অনুজ্ঞাপত্ৰবিহীন স্থলৰ পৰা খাদ্য খোৱাৰ বিৰুদ্ধে এতিয়া নিষেধাজ্ঞা জাৰি কৰা হৈছে। হায়দৰাবাদত এই ঘটনা সংঘটিত হৈছে। হায়দৰাবাদত এখন মমোৰ দোকানত অৰ্থাৎ দিল্লী মমোজ নামৰ এখন বিশেষ দোকানৰ পৰা বহুকেইজন লোকে আচলতে মমো খাইছিল কিন্তু তাৰে পাছতে 15 জনকৈ লোকে অসুস্থ হৈ পৰা বুলি ইতিমধ্যে জানিব পৰা গৈছে। 15 জনকৈ লোক অসুস্থ হৈ পৰিছে আৰু তাৰে এগৰাকী মহিলা মৃত্যুমুখত পৰিছে বুলি ইতিমধ্যে জানিব পৰা গৈছে। আৰু জানিব পৰা মতে 3 মাহ পূৰ্বে আচলতে এই মমোৰ দোকানখন স্থাপন কৰা হৈছিল আৰু বিহাৰৰ পৰা 6গৰাকীকৈ লোক আহি এই মমোৰ দোকানখন স্থাপন কৰিছিল আৰু অনুজ্ঞাপত্ৰ অবিহনে এই মমোৰ দোকানখন চলাই থকাৰ অভিযোগো এতিয়া উত্থাপন হৈছে। আৰু লগতে অনুজ্ঞাপত্ৰবিহীনভাৱে বা অনুজ্ঞাপত্ৰ নথকা কোনো স্থলৰ পৰা আচলতে খাদ্য খোৱা বিৰুদ্ধে এতিয়া নিষেধাজ্ঞাও জাৰি কৰা পৰিলক্ষিত হৈছে। আৰু খাদ্য সুৰক্ষা বিষয়াসকলে ইতিমধ্যে সমগ্ৰ ঘটনা সন্দৰ্ভত ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে বুলিও জানিব পৰা গৈছে। যদিহে আপোনাৰ যদিহে মমো প্ৰিয় খাদ্য বা আপুনিহে যদি মমো খাই ভাল পায় তেনেহ'লে আপুনি দবাৰ চিন্তা কৰক, কিয়নো এইদৰে এতিয়া মৃত্যুমুখত পৰিছে। মমো খোৱাৰ ফলতে মৃত্যুমুখত পৰিছে এগৰাকী মহিলাই আৰু লগতে প্ৰাণ হেৰুৱাবলগীয়া হৈছে মহিলাগৰাকীৰ, সমান্তৰালকৈ 15 জনকৈ লোক অসুস্থ হৈ পৰিছে বুলি ইতিমধ্যে জানিব পৰা গৈছে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990।